सब्सक्राइब करक जनटेक चेनेल और लेटेस्ट टेक्नोलॉजी रिलेटेड वीडियो सबले। नमस्कार बंधु बान्धवी स्वागत जानसो मैं जाने मोर आन भिडियत आज आपनल कम जी आपल पी एम किसान पैसा आसे आपल पैसा खी के पा और आपल बेनिफिशियरी लिस्ट नाम आसे ना ना सही विषय लगर ऊर आज भिडिओ लैसो और आपल मोर चेनेल नतुनक भिजिट करते देन जेटी नाम का क्लिक करके सबसक्राइब कर आगे इनका नोटिफिकेशन पाई बोलो फ्रेंड्स आज भिडिओ आरम्भ करूँ। सो फ्रेंड्स प्रधानमंत्री किसान सम्मान निधि योजना पी एम किसान सम्मान निधि योजना अधीन कृषक एकाउंटबूरे शीघ्र परवर्त किस्तर धन लाभ गई आए जदि कृषक दशम किस्तर अपेक्षा करते पंद्रह डिसेम्बर एकाउंट दशम किस्तर धन पा इयार अर्थ से सरकार प्रधानमंत्री किसान सम्मान निधि योजनार अधीन पंजीयन कर कृषक एकाउंट दशम किस्तर धन प्रेरण कर पचिश डिसेम्बर दुहजार बीस तारिखे केन्द्रीय सरकार प्रधानमंत्री किसान सम्मान निधि योजनार अधीन धन स्थानान्तर करके सरकार देशों एगार दशमिक सत कोटिर अधिक कृषक बैंक एकाउंट में पनपटिया वन एक दशमिक पांच आठ लाख कोटि टकार अधिक स्थानान्तर करिछे तारमाने पंद्रह डिसेम्बर दुहजार बीस तारिखे केन्द्रीय सरकार किसान प्रधानमंत्री जी धन हस्तान्तर करिछिले सेइ सरकारे एतिया मुकलि दिया स्टार्ट करिछे आरु आपोनालोकर जी एकाउंटत पैसा समाबोले बाकी आछे दह नम्बर किस्तिर टका सेइ दह नम्बर किस्तिर टका आपुनि पाबोने नाइ सेइटो साबोर कारणे आपोनालोके स्किप नकरके भिडिओटो साबो लागिब तेतिया आपोनालोके बुझि पाबो। सो फ्रेंड्स आपोनालोकक मै स्टेप बाय स्टेप देखाइ दिम आपोनालोकर बेनिफिशियरी लिस्टत नाम आछे ने नाइ जदि आछे आपोनालोके केनेकै साबो हे बिषये आपोनालोकक एतिया मै देखाइ दिम আপনালোকৰ মোবাইলৰ যিটো বা আপোনালোকে যদি লেপটপত কৰি আছে ক্ৰম ব্ৰাউজাৰটো খুলি ল'ব বা যিকোনো এটা ব্ৰাউজাৰ খুলি লওক গুগলত যাওক তাৰপিছত চাৰ্চ কৰি দিয়ক পি এম কিষাণ মই যেনেকৈ দিছোঁ ঠিক তেনেকৈ দিব তাৰপিছত আপোনালোকে এনেকুৱা এখন এণ্টাৰফেচত আহি পাব তাৰপিছত আপোনালোকে ইয়াত বেনিফিচিয়াৰী লিষ্ট তলৰ পিনে চাব আপোনালোকে বেনিফিচিয়াৰী লিষ্ট দেখা পাব তলৰ পিনে আপোনালোকে স্ক্ৰল কৰি দিয়াৰ পিছত বেনিফিচিয়াৰী লিষ্টখন ক্লিক কৰি দিব লাগিব তাত ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ আপোনালোকে এনেকৈ এখন ইণ্টাৰফেচত আহি পাব য'ত আপোনালোকে আপোনালোকৰ ষ্টেটখন আপোনালোকৰ যিহেতু অসম হ'ব অসম ষ্টেটখন দিব লাগিব তাৰপিছত ডিষ্ট্ৰিক্টখন দিব লাগিব তাৰপিছত আপোনালোকৰ অলপমান প্লিজ ৱেট আপোনালোকৰ এইটো ছাৰ্ভাৰটোৰ প্ৰব্লেম দি আছে ছাব ডিষ্ট্ৰিক্ট দিব লাগিব তাৰপিছত ব্লকটো দিব লাগিব তাৰপিছত ভিলেজ আপোনালোকৰ যদি ভিলেজখন দিব ন তেতিয়া আপোনালোকৰ গেট ষ্টাৰ্টত ক্লিক কৰি দিয়ক তেতিয়া বেনিফিচিয়াৰী লিষ্টখন আপোনাৰ সন্মুখত আহি যাব এনেকৈ এনেকৈ আহি যোৱাৰ পিছত গেট ৰিপৰ্টত যেতিয়া আমি ক্লিক কৰি দিম তেতিয়া আমাৰ বেনিফিচিয়াৰী লিষ্টত কোন কোন মানুহে পালে অসম আপোনাৰ ডিষ্ট্ৰিক্টৰ গাঁওখনৰ কোন কোন মানুহৰ নাম আছে সেই লিষ্টখনত আপোনালোকৰ সম্পূৰ্ণ ইনফৰমেশ্যন আহি যাব আৰু আপুনি ইয়াত এনেকৈ স্ক্ৰল স্ক্ৰল কৰি চাব পাৰে আৰু প্ৰিভিয়াছ মাৰি বা আপোনালোকে নেক্সট মাৰি পেলাই আপোনাৰ চাব পাৰে যে আপোনাৰ এই লিষ্টখনৰ নাম আছে নে নাই যদি এই লিষ্টখনত আপোনালোকৰ নাম আছে তেতিয়াহে আপোনালোকৰ জি পোন্ধৰ ডিচেম্বৰত যি অসম চৰকাৰে নহয় ফ্ৰেন্স ভাৰত চৰকাৰে যি প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ যি দশম কিস্তিৰ ধন আদায় দিয়াৰ কথা কৈছে সেই দশম কিস্তিৰ ধন আপোনালোকে পাবলৈ সক্ষম হ'ব। চ' ফ্ৰেন্স বুজি পাইছে আপোনালোকে এই দশম কিস্তিৰ ধন পাবলৈ হ'লে আপোনালোকৰ এইখন লিষ্টত আপোনালোকৰ নাম থকাটো অত্যন্ত জৰুৰী আৰু আপোনালোকৰ নাম থাকিব লাগিবই ইয়াত যদি আপোনালোকৰ নাম নাথাকে তেন্তে ফ্ৰেণ্ডছ আপোনালোকৰ কি হ'ব আপোনালোকৰ যি দশম কিস্তি ধন পাব লগা আছে সেইখিনি ধন নাপাব। চ' ফ্ৰেণ্ডছ এইখন লিষ্টত আপোনালোকৰ নাম থকাটো জৰুৰী তাৰপিছত আপোনালোকক মই কৈ আছোঁ যে আপোনালোকে বেক কৰি আহিব বেক কৰি অহাৰ পিছত আপোনালোকৰ ইয়াত বেনিফিচিয়াৰী ষ্টেটাছ যদি আপোনালোকে এপ্লাই কৰিছিলে যদি আপোনালোকে এপ্লাই কৰিছিলে তেন্তে বেনিফিচিয়াৰী ষ্টেটাছটো চাব পাৰে আপোনালোকৰ বেনিফিচিয়াৰী ষ্টেটাছটো এতিয়া ক'ত ৰৈ আছে আপোনালোকে আধাৰ নম্বৰেৰে চাব পাৰে আধাৰ কাৰ্ড যদি আছে অথবা আপোনালোকৰ বেনিফিচিয়াৰী যিটো নাম্বাৰ আছে সেইটোৰে চাব পাৰে তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকক নেক্সট আপোনালোকৰ এইটো পৰ্টেলত বহুতটা অপশ্যন পাব এই অপশ্যনবোৰৰ ভিতৰত ফ্ৰেণ্ডছ আপোনালোকে চাব পাৰে এটা এটাকৈ ইয়াত ভালেমান অপশ্যন আছে আপোনালোকে চাব পাৰে বেনিফিচিয়াৰী ষ্টেটাছ তাৰপিছত আপোনালোকৰ যি আধাৰ ডিটেইলছ যদি দিয়া নাছিলে যদি আধাৰ ডিটেইলছ দিব বিচাৰে তেনেহ'লে আপোনালোকে আধাৰ ডিটেইলছটো আপডেট কৰিব পাৰে তাৰপিছত আপোনালোকে ইয়াত ডাউনলোড আপোনালোকৰ যি পি এম কিষাণৰ মোবাইল এপ আছিল পি এম কিষাণৰ মোবাইল এপ লঞ্চ কৰিছে আপোনালোকে সেইটো ডাউনলোড কৰি ল'ব পাৰে কাৰণ পি এম কিষাণৰ সকলোবোৰ আপোনালোকে ইয়াতে পাব যিবোৰ বস্তু আছে সকলোবোৰ বস্তু আপোনালোকে এইটো ৱেবছাইটত পাব পি এম কিষাণ যিটো যোজনা আছে আৰু আপোনালোকৰ ইয়াত যদি ডাউনলোড কৰিব বিচাৰে আপোনালোকে প্ৰধানমন্ত্ৰী কিষাণ যোজনা আপোনালোকৰ লিষ্টখন তেন্তে আপোনালোকে ইয়াত আপোনালোকৰ এইখিনি ডিষ্ট্ৰিক্ট ছাব ডিষ্ট্ৰিক্ট আৰু আপোনালোকৰ
ইয়াত ভিলেজ কন সার্চ কৰিব লাগিব সার্চ কৰাৰ পিছত আপোনালোকৰ ইয়াত আহি যাব সো ফ্রেন্ডস আপোনালোকে দেখা পাব সাব ডিস্ট্রিক্টটো দিয়াত ভুল হলে বাৰু মই দিয়ে আপোনালোক দেখাই আছো বেলেগ ডিস্ট্রিক্ট এখন দেখাই আছো আপোনালোকক বেলেগ ডিস্ট্রিক্ট এখনৰ যেতিয়া দেখা দিম আপোনালোকে তেতিয়া বুজি পাব বস্তুখিনি আৰু যদি বুজি পোৱা নাই দেন আপোনালোকে মোক ইনষ্টাগ্ৰামত সুধিব পাৰে জনটেক অফিচিয়েল আৰু আপোনালোকে কমেণ্ট ছেকশ্যনত সুধক আপোনালোকৰ প্ৰত্যেকটো কুৱেশ্যন মই এনসাৰ দিবলৈ চেষ্টা কৰিম তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকৰ ইয়াত দেখিব পাইছে যে পেমেণ্ট ষ্টেটাছ আপোনালোকৰ ৰিচিপ্ট আপোনালোকৰ তাত কিমানজনে ৰিচিপ্ট কৰিছে পেমেণ্ট ষ্টেটাছ ইয়াত পেমেণ্ট ষ্টেটাছটো আপোনালোকে দেখিব পাব তাৰপিছত পঞ্চায়ত পেমেণ্ট ষ্টেটাছ ক'ত আপোনালোকৰ পেমেণ্টটো ৰৈ আছে সেইখিনি দেখিব পাব তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকে দেখিব পাব যে আপোনালোকৰ ৰিচিপ্ট কিমানজনে কৰিলে পইচাটো যে দিলে চৰকাৰে চৰকাৰে কিমানজন মানুহে ৰিচিপ্ট কৰিলে সেইখিনি পৰ্যন্ত আপোনালোকে ইয়াত ডাটাখিনি পাই যাব পি এম কিষাণৰ যিমান ডাটা আছে আপোনালোকে গোটেইখিনি পাব বেনিফিচিয়াৰী যিবোৰ বেনিফিচিয়াৰী মানে লাভালাভ কৰিছে তেওঁলোকৰ অল ডিটেইলছ আপোনালোকে ইয়াত লাভ কৰিব চ' ফ্ৰেণ্ডছ আপোনালোকে এনেকৈ চাব আপোনালোকে এনেকৈ চোৱাৰ পিছত যদি কিবা অসুবিধা পাইছে বা আপোনালোকৰ যদি কিস্তি সোমোৱা নাই বেনিফিচিয়াৰীৰ নাম আছে তেন্তে আপোনালোকে মোক কণ্টেক্ট কৰিব আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে আপোনালোকৰ মোৰ ডিটেইলছখিনি দিয়া আছে বাৰু ডিছক্ৰিপশ্যনত আপোনালোকে তাত গৈ মোক কণ্টেক্ট কৰিব পাৰে আৰু আপোনালোকক মই ক'লোৱে ইনষ্টাগ্ৰামত কমেণ্ট ছেকশ্যনত সুধিও আপোনালোকে মোক কৰিব পাৰে আপোনালোকে ঠিক এনেকৈ বস্তুখিনি চাওক আপোনাৰ তাৰপিছত আপুনি এইখিনি চোৱাৰ পিছত আপুনি ইয়াত বহুত অপশ্যন আছে আপোনালোকক মই এটা এটা অপশ্যন দেখাই আছোঁ তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকে কিষাণ সন্মান নিধিৰ যি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন আছে আপোনালোকে যদি নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব খুজিছে যে ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে যদি নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব খুজিছে তেনেহ'লে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰাৰ লগে লগে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব তাৰপিছত কথাটো হ'ল যে ফ্ৰেণ্ডছ আপোনালোকে যদি আপোনালোকে কল কৰিব বিচাৰিছে কাষ্টমাৰ কেয়াৰত আপোনালোকৰ যদি পইচাটো সোমোৱা নাই তেনেহ'লে আপোনালোকে কি কৰিব লাগিব এইটো যে কল চেণ্টাৰৰ আপোনালোকে ইয়াক লিখি দিয়া আছে আপোনালোকে ৰাইট ছাইডে এটা ছোৱালী দেখা পাইছে তাৰ ওপৰত যিটো আছে আপোনালোকে তাত গ'লে আপোনালোকে যি কল চেণ্টাৰ আছে পি এম কিষাণ নিধিৰ অধীনত আপোনালোকে এইটো সুধিব পাৰে তেওঁলোকক চ' ফ্ৰেণ্ডছ আপোনালোকক মই যদি কিবা হেল্প কৰিব পাৰোঁ আপোনালোকৰ যদি কিবা অসুবিধা হৈছে দেন আপোনালোকক মই এটা হোৱাটছআপ নম্বৰ দি আছোঁ আপোনালোকে এই হোৱাটছআপ নম্বৰটোত আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে সেই হোৱাটছআপ নম্বৰটো কণ্টেক্ট কৰিলে আপোনালোকে মোক পাই যাব চ' ফ্ৰেণ্ডছ এই হোৱাটছআপ নম্বৰটো আপোনালোকে নোট ডাউন কৰি ল'ব আৰু এই নোট ডাউন কৰাৰ পিছত ফ্ৰেণ্ডছ আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব আপোনালোকৰ যদি পাৰ্চনেল কিবা সুধিবলগীয়া আছে দেন ইয়াত সুধিব পাৰিব আপোনালোকৰ যিকোনো অসুবিধা পি এম কিষাণ নিধিৰ ওপৰত যিকোনো অসুবিধা আপোনালোকৰ যদি প্ৰব্লেম ফেচ কৰিছে দেন আপোনালোকে মোক সুধিব পাৰে আৰু যিহেতু পি এম কিষাণ নিধিৰ পইচা দিয়া ষ্টাৰ্ট কৰিছে আপোনালোকে আপোনালোকৰ পইচাখিনি পাবই চ' ফ্ৰেণ্ডছ টেনশ্যন নল'ব যদি ভিডিঅ'টো যদি ভাল পালে তেন্তে এতিয়ালৈকে যদি লাইক কৰা নাই তেন্তে এটা লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিব আজিলৈ ৰৈছোঁ গুড বাই জয় অসম।